সমাগত আৰু নববৰ্ষক লৈ আহি গৈছে এতিয়া অসম চৰকাৰৰ তৰফৰ পৰা নতুন নিৰ্দেশনা। আপোনালোকে নববৰ্ষৰ লগতে বনভোজ খোৱাৰ ক্ষেত্ৰত যথেষ্ট সাৱধানতা অৱলম্বন কৰক। পৰিয়াল আৰু বন্ধুবৰ্গৰ সৈতে নববৰ্ষ আৰু এই বনভোজৰ সময়খিনিত আপোনালোকে কিছুমান নীতি নিয়ম মানি চলক আৰু নিজৰ পৰিয়ালৰ লগতে নিজকে সুৰক্ষিত ৰাখক। যদিহে আপোনালোকে এইসমূহ নিয়ম মানি নচলে তেন্তে চৰকাৰে আপোনালোকৰ ওপৰত জৰিমনা বিহিব। লগতে আপোনালোকে যাব পাৰে জেললৈ। এই মুহূৰ্তত জনাইছোঁ এটা বিশেষ খবৰ। নববৰ্ষক লৈ আহি গ'ল নতুন নিৰ্দেশনা। অসম চৰকাৰৰ তৰফৰ পৰা বাণী দিয়া হৈছে কেতবোৰ বিশেষ নীতি নিয়ম। কঠোৰ নিৰ্দেশনাৰে ৰাজ্যবাসীক সতৰ্ক কৰি দিছে আৰক্ষী সঞ্চালক প্ৰধানে। আপোনালোকে মানি চলিব লাগিব এই সমূহ। বিশেষকৈ জানুৱাৰী ডিচেম্বৰ মাহ বৰ্তমান সময়ত এক উৎসৱৰ বতৰ, নৱবৰ্ষক আদৰাৰ বতৰ আৰু এই সময়ত বনভোজৰ সকলোৱে পৰিকল্পনা কৰে আৰু বনভোজ খাবলৈ যাওঁতে আপোনালোকে সাৱধান হোৱাটো অত্যন্ত আৱশ্যক। আপোনালোকে চহৰতেই হওক বা গাঁৱতেই হওক আপোনালোকে বাহন চলালে হেলমেট পিন্ধিব লাগিব আৰু চালকৰ লগতে আৰোহীও হেলমেট পিন্ধাটো অত্যন্ত বাধ্যতামূলক। কেতিয়াবা দেখিবলৈ পোৱা যায় যে বাইকেৰে বা দুচকীয়া বাহনেৰে বহুৱে পিকনিক খাবলৈ যায়, তেতিয়া আপোনালোকে হেলমেট পিন্ধাটো অত্যন্ত আৱশ্যক। চাৰিচকীয়া গাড়ীৰে যদি আপোনালোকে পিকনিক খাবলৈ গৈছে, বনভোজ খাবলৈ গৈছে, তাতো আপোনালোকে সাৱধান হ'ব লাগিব। গাড়ীৰ চালকৰ লগতে সকলো আৰোহীয়ে মানি চলিব লাগিব ছিট বেল্টৰ নিয়ম। ছিট বেল্ট মাৰিব লাগিব পিছৰ ছিটত বহা আৰোহীয়ে। আৰু পৰিবহণ বিভাগে বান্ধি দিছে কেতবোৰ নীতি নিয়মৰ লগতে গাড়ীৰ গতিবেগো নিয়ন্ত্ৰণত ৰাখিব লাগিব চালকে। সুৰাপান কৰি গাড়ী চলালে ভৰিব লাগিব বৃহৎ পৰিমাণৰ জৰিমনা। অসম চৰকাৰৰ তৰফৰ পৰা কোৱা হৈছে যে নৱবৰ্ষৰ সময়ছোৱাত বন্ধুবৰ্গৰ সৈতে উদযাপন কৰিলে যাতে সুৰাপান কৰি গাড়ী নচলায়। ড্ৰাইভিং লাইচেন্স পৰ্যন্ত বাতিল হৈ যাব পাৰে সুৰাপান কৰি গাড়ী চলালে। ভুল দিশেৰে বাহন চলালেও বিপদত পৰিব। আৰু অসম চৰকাৰৰ আৰক্ষী সঞ্চালক প্ৰধানৰ তৰফৰ পৰা বিশেষ কেতবোৰ নীতি নিয়ম কৰা হৈছে, সতৰ্কতা জাৰি কৰা হৈছে। সুৰামুক্ত হৈ গাড়ী চলালে 10,000 টকা পৰ্যন্ত জৰিমনা ভৰিব লাগিব আপুনি। অনুজ্ঞাপত্ৰ পৰ্যন্ত বাতিল হৈ যাব পাৰে, লগতে আপুনি জেললৈ যাব লাগিব পাৰে। আৰু সেইবাবে এই নৱবৰ্ষৰ দিনটো যাতে ভালেৰে পাৰ হয়, নিজৰ উপভোগ উদযাপন যাতে আপোনালোকে সুন্দৰকৈ কৰিব পাৰে, তাৰ বাবে এতিয়া এইসমূহ নিয়ম মানি চলাটো অত্যন্ত প্ৰাসংগিক। হেলমেট নিপিন্ধিলে আপোনালোকে 1,000 টকা পৰ্যন্ত জৰিমনা ভৰিব লাগিব। গাড়ী চালক আৰু যদি ছিট বেল্ট পৰিধান নকৰে তেন্তে আপোনালোকে 1,000 টকাৰ জৰিমনা ভৰিব লাগিব। পিছত বাহনসকলে ছিট মাৰিব লাগিব। ধাৰ্য কৰা গতিবেগ নামানিলে ভৰিব লাগিব 2,000 টকাৰ জৰিমনা। ভুল দিশেৰে বিপদজনকভাৱে যদি গাড়ী চলায় 5,000 টকাৰ জৰিমনা দিয়া হ'ব অসম আৰক্ষী তৰফৰ পৰা। তেখেতে কোৱা হৈছে যে জানুৱাৰী ডিচেম্বৰ মাহৰ সময়ছোৱাত সকলোৱে পিকনিকৰ পৰিকল্পনা কৰে, লগতে বিভিন্ন তেওঁলোকে পৰিয়ালৰ সৈতে নৈসৰ্গিক পৰিৱেশৰ মাজত কটাই ভাল পায় আৰু তাৰ বাবে যাত্ৰা কৰোঁতে আপোনালোকে সাৱধান হওক। ইতিমধ্যে ডিজিপিৰ তৰফৰ পৰা বিশেষ কেতবোৰ নীতি নিয়ম বান্ধি দিয়া হৈছে আৰু সুৰাপান কৰি বা আপোনালোকে গাড়ী যাতে তীব্ৰবেগত নচলায় এই দিনকেইটাই যাতে আপোনালোকৰ জীৱনলৈ অমানিশা নমাই নানে বা কোনো ধৰণৰ অঘটন সংঘটিত নহয় তাৰ বাবে কেতবোৰ বিশেষ নীতি নিয়ম লগতে সাৱধানতা বাণী তেখেতৰ তৰফৰ পৰা আগবঢ়োৱা হৈছে। লগতে বৰ্তমান সময়ত দেখিবলৈ পোৱা যায় যে ডিচেম্বৰ, জানুৱাৰী মাহ, নৱবৰ্ষ আহি আছে আৰু এই সময়ছোৱাত সকলোৱে বছৰৰ এদিন নিজৰ যান্ত্ৰিক জীৱনৰ পৰা আঁতৰি পেলাই সকলোৱে এদিন পৰিয়ালৰ সৈতে প্ৰাকৃতিক পৰিৱেশৰ মাজত বা প্ৰকৃতিৰ নৈসৰ্গিক পৰিৱেশৰ মাজত বনভোজৰ পৰিকল্পনা কৰে আৰু সেই সময়ত তেওঁলোকে বিভিন্ন বাহনেৰে তেওঁলোকে যাত্ৰা কৰে আৰু যাহ যাত্ৰা কৰা অৱস্থাত কিছুমানে ব্যক্তিগত বাহনেৰেও যাত্ৰা কৰে আৰু তেতিয়া আপোনালোকে চালকৰ লগতে আপোনালোকৰ আৰোহীও ছিট বেল্ট মৰাটো অত্যন্ত জৰুৰী। প্ৰথম ছিটত বহাসকলেই নহয়, দ্বিতীয় ছিট অৰ্থাৎ পিছৰ ছিটত বহাসকলেও ছিট বেল্ট মৰাটো অত্যন্ত জৰুৰী। যদিহে আপোনালোকে ছিট বেল্ট নামাৰে তেতিয়াহ'লে আপোনালোকে যিকোনো সময়ত বিপদত পৰিব পাৰে। যদি আপোনালোকে আৰক্ষীৰ হাতত ধৰা পৰে তেতিয়া আৰক্ষীৰ তৰফৰ পৰা 1,000 টকাৰ জৰিমনা বিহা হ'ব। আপোনালোকে যদি বন্ধুবৰ্গৰ সৈতে আপোনালোকে বাইকৰ জৰিয়তে বহুকেইজন দেখিবলৈ পোৱা যায় যে বন্ধুসকলৰ সৈতে বহুতে বহুকেইখন বাইক লৈ পেলাই নিৰ্দিষ্ট স্থানলৈ তেওঁলোকে পিকনিক খাবলৈ যায় আৰু সেই মুহূৰ্তত আপোনালোকে হেলমেট পিন্ধাটো অত্যন্ত জৰুৰী। কেৱল চহৰতেই নহয়, কেৱল যে নগৰতে তেনেধৰণৰ ব্যৱস্থা অৱলম্বন কৰিব তেনে নহয়, আপোনালোকে গাঁৱতো যদি আপোনালোকে যাত্ৰা কৰে তেতিয়া আপোনালোকে চালক আৰু নিদিলে হেলমেট পিন্ধাটো অত্যন্ত জৰুৰী। যদি আপোনালোকে এইসমূহ নীতি মানি নচলে তেন্তে চৰকাৰে ৰোষত পৰিব পাৰে, পৰিবহণ বিভাগে ৰোষত পৰিব পাৰে। পৰিবহণ বিভাগৰ তৰফৰ পৰা বিশেষ এখন তালিকা প্ৰকাশ কৰা হৈছে য'ত কোৱা হৈছে জৰিমনাৰ নিৰিখ ধাৰ্য কৰা হৈছে আৰু আৰক্ষী সঞ্চালক প্ৰধানে সতৰ্কতা জাৰি কৰিছে। তেখেতে কৈছে যে আপোনালোকে উদযাপন কৰক, আপোনালোকে নৱবৰ্ষৰ এই সময় বা বনভোজৰ সময় সুন্দৰকৈ উদযাপন কৰক, তাত কোনো আমাৰ অসম চৰকাৰৰ আপত্তি নাই। কিন্তু আপোনালোকে যাতে আপোনালোকৰ নিজৰ পৰিয়ালৰ লগতে নিজৰ জীৱন যাতে সুৰক্ষা যাতে আপোনালোকে লাভ কৰে তাৰ বাবে আপোনালোকে কিছুমান নীতি নিয়ম মানি চলাটো অত্যন্ত জৰুৰী। কিন্তু বৰ্তমান সময়ত বৃদ্ধি পোৱা যি পথ দুৰ্ঘটনাৰ সংখ্যা সেই হ্ৰাসৰ ক্ষেত্ৰত ইতিমধ্যে অসম চৰকাৰে কেতবোৰ নীতি নিয়ম তেওঁলোকে ধাৰ্য কৰিছে বা মানি চলিবলৈ আৰোহীসকলক বা পথচাৰী বা যিসকল লোকে
গাড়ি চলাই অহা যোৱা কৰে বা বাইক চলাই অহা যোৱা কৰে সেই সকলে অত্যন্ত সাৱধানতা অৱলম্বন কৰাটো অত্যন্ত জৰুৰী পৰিয়ালৰ সৈতে যাওঁতে আপোনালোকৰ যাতে যাত্ৰাটো সুগম হয় যাত্ৰাটো আপোনালোকে সুন্দৰ সুকলমে এটা প্ৰান্তলৈ আপোনালোকে যাত্ৰা কৰিব পাৰে পিকনিক খাবলৈ যাব পাৰে বনভোজ খাবলৈ যাব পাৰে বা নৱবৰ্ষৰ এই সময়ছোৱাত আপোনালোকে বিভিন্নভাৱে যাত্ৰা কৰোঁতে সুৰাপান কৰিছিলে আপোনালোকে বন্ধুবৰ্গৰ সৈতে আপোনালোকে কোনো ধৰণৰ ফূৰ্তি নকৰে বা উপভোগ নকৰে সুৰাপান কৰা লোকসকলে কেতিয়াও যাতে গাড়ীৰ ড্ৰাইভাৰ ছিটত অৰ্থাৎ গাড়ীৰ চালকৰ ছিটত যাতে কোনো কাৰণে নবহে তাৰ কাৰণে অমানিখা নহয় সেই হেপাহে যাতে আপোনালোকক কোনো ধৰণৰ অঘটন সংঘটিত কৰিব নোৱাৰে তাৰ বাবে কেতবোৰ নীতি নিয়ম অসম চৰকাৰৰ তৰফৰ পৰা বাণী দিয়া হৈছে লগতে আমি এই মুহূৰ্তত আৰক্ষী সঞ্চালক প্ৰধানগৰাকীক কি মন্তব্য কৰিছিল সকলোকে সাৱধান হ'বলৈ তেখেতে সোঁৱৰাই দিছে তেখেতৰ মন্তব্য এই মুহূৰ্তত আমি কোনে কোনে আগবঢ়াইছে অলৰেডি মানে বিশেষভাৱে নিউ ইয়াৰলৈ আমাৰ যিটো চিন্তা হয় সেইটো ৰোড এক্সিডেণ্টৰ হয় ৰোড এক্সিডেণ্টৰ আমি ৰেগুলাৰ প্ৰত্যেক মাহত পুলিচ হেডকোৱাৰ্টাৰত অল ষ্টেক হোল্ডাৰ্ছ ধৰক ট্ৰান্সপৰ্ট ডিপাৰ্টমেণ্ট পি ডব্লিউ ডি এন এইচ আই গোটেইখিনিৰ লগত আমি প্ৰত্যেক মাহত সেইটো ৰিভিউ কৰোঁ আৰু আমি ৰেগুলাৰলি ইনষ্ট্ৰাকশ্যনো দি আছোঁ এডভাইজৰি দি আছোঁ এডুকেটিভ মেটেৰিয়েল দি আছোঁ যিটোকে পাব্লিক মানে এডুকেট হয় যে এক্সিডেণ্টটো কেনেকৈ কমাব পাৰে অলৰেডি সেইটো আমি ডিচেম্বৰ আৰু জানুৱাৰীৰ কাৰণে যেনেকৈ আপুনি দেখিছে দুৰ্গা পূজাৰ টাইমত আমি কৰিছিলোঁ ঠিক তেনেকৈ আকৌ ষ্টাৰ্ট কৰা হৈছে যে আমি ডিচেম্বৰ আৰু জানুৱাৰী যিটো বিহু সেই টাইমলৈকে অলপ সেই সদায় এইটো ওলাই যে ৰোড এক্সিডেণ্টটো অলপ বেছি হয় সেইটো কাৰণে অলৰেডি এলাৰ্ট কৰা হৈছে আৰু এটা স্পেচিয়েল ড্ৰাইভ আমি 15 তাৰিখত মোৰ সেইটো মানে কেইটামান স্পেচিফিক কথা আছে এক নম্বৰটো হ'ল যে অকল টাউনত নহয় বাহিৰত যেতিয়া ওলাই মানে চিটি টাউনৰ পৰা বাহিৰত তেতিয়াও হেলমেট পিন্ধিব লাগে আৰু হেলমেট অকল মটৰচাইকেল চলোৱা মানুহ পিন্ধিলে নহ'ব মটৰচাইকেলত বহা মানুহ পিন্ধিব লাগে ছিট বেল্ট সদায় লগাব লাগে অকল সেইটো নহয় যে ছিট বেল্ট ড্ৰাইভাৰে লগাব ফ্ৰণ্ট ছিটত বহা মানুহটো 100% লগাব লাগে আৰু মই কিন্তু পাব্লিকক ৰিকুৱেষ্ট কৰিম যে ইভেন বেক ছিটত বহা মানুহটো ছিট বেল্ট লগাব লাগে 3 নম্বৰ অ'ভাৰ স্পীডিং কৰিব নাপায় কাৰণ অ'ভাৰ স্পীডিং কৰিলে ডেমেজ হয় 4 নম্বৰ যিটো অসমত এটা মেজৰ কাৰণ এক্সিডেণ্টৰ হৈছে সেইটো হৈছে যে মানুহে ৰিভাৰ্ছ ডাইৰেকশ্যনত গাড়ীটো চলায় বিশেষভাৱে এতিয়া যিটো মাজত ডিভাইডাৰ হৈ গ'ল আৰু দুই ছাইডত ডাঙৰ ডাঙৰ ৰোড হৈ গ'ল চ' ৰং ছাইডৰ ড্ৰাইভিঙৰ অভ্যাসটো এতিয়াও বহুতখিনি মানুহৰ আছে এইখিনি 4টামান কাম কৰিলোঁ আৰু মদটো মই সদায় কৈ আছোঁ মদ নোখোৱাকৈ গাড়ী চলালে তেতিয়া মই ভাবোঁ এক্সিডেণ্টৰ ৰেটটো যথেষ্টখিনি কমিব আৰু এনেদৰে মন্তব্য প্ৰকাশ কৰিছে যে বৰ্তমান সময়ত বনভোজৰ বতৰ বা নৱবৰ্ষৰ আদৰৰ বাবে সকলোৱে এটা হেঁপাহ থাকে আৰু এই সময়ছোৱাত আপোনালোকে যাত্ৰা কৰোঁতে কেতবোৰ নীতি নিয়ম মানি চলাটো অত্যন্ত দৰকাৰ নিজৰ স্বাৰ্থত অৰ্থাৎ পৰিয়ালৰ স্বাৰ্থত আপোনালোকে এইসমূহ নিয়ম মানি চলাটো দৰকাৰ আৰু এই কথা তেখেতে দোহাৰিছে বাৰে বাৰে যাতে আপোনালোকে তীব্ৰবেগত গাড়ী নচলায় সুৰাপান কৰিছে যাতে আপোনালোকে গাড়ী নচলায় আৰু গাড়ী চলোৱাৰ সময়ত আপোনালোকে যাতে ভুল দিশেৰে নাযায় বা বিভিন্ন সময়ত দেখিবলৈ পোৱা যায় যে বহু পিকনিক খাবলৈ যোৱা বাহন ভুল দিশেৰে যোৱাৰ বাবে দুৰ্ঘটনাত পতিত হ'ব লগা হয় বা বিভিন্ন সময়ত সুৰাপান কৰি গাড়ী চলোৱা চালকৰ ভুলৰ বাবে তেনেধৰণে বহুলোকে নিৰীহভাৱে তেওঁলোকে প্ৰাণ হেৰুৱাব লগা হয় এনেধৰণৰ ঘটনা সংঘটিত হৈ থাকে খবৰ আহে বনভোজৰ সময়ত বনভোজৰ বাহন দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ কিন্তু এই মুহূৰ্তত আৰক্ষী প্ৰশাসনৰ তৰফৰ পৰা কোৱা হৈছে যে পৰিবহণ বিভাগৰ যিসমূহ নীতি নিয়ম আপোনালোকে মানি চলক লগতে আপোনালোকে পৰিয়ালৰ সৈতে যাত্ৰা কৰোঁতে চাৰিচকীয়া বাহনত যেতিয়া আপোনালোকে যাত্ৰা কৰে পৰিয়ালৰ সকলো লোকে যাতে আপোনালোকে ছিট বেল্ট পৰিধান কৰে চালকৰ লগতে আৰোহী আপোনালোকে পৰিধান কৰাটো অত্যন্ত জৰুৰী জৰিমনা পিছৰ কথা কিন্তু প্ৰথম অৱস্থাত নিজৰ সুৰক্ষা আৰু সুৰক্ষাৰ জৰিয়তে আপোনালোকে নিজৰ প্ৰাণ ৰক্ষা কৰিব পাৰিব তাৰ বাবেহে এতিয়া সাৱধান মানি বা এক পৰামৰ্শ অসম আৰক্ষীৰ সঞ্চালক প্ৰধানগৰাকীয়ে এনেদৰে আগবঢ়োৱা দেখা গৈছে